আজিৰ পৰা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত 49 সংখ্যক ৰাষ্ট্ৰীয় শিশু বিজ্ঞান প্ৰদৰ্শনী আজিৰ পৰা আৰম্ভ হৈছে। পূৰ্বে ইয়াৰ নাম জৱাহৰলাল নেহৰু নেশ্যনেল ছায়েন্স মেথ এনভাইৰনমেণ্ট এক্সিবিশ্যন আছিল, এতিয়াৰ পৰা ইয়াক ৰাষ্ট্ৰীয় শিশু বিজ্ঞান মেলালৈ প্ৰদৰ্শনীলৈ ৰূপান্তৰ কৰা হ'ল। আৰু 35 বছৰৰ পাছত অসমত এই প্ৰদৰ্শনীখন মুকলি কৰিলে আৰু ইয়াত ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ শিশু বিজ্ঞানীসকল প্ৰায় 145 গৰাকী শিশু বিজ্ঞানী তেওঁলোকৰ শিক্ষক তেওঁলোকে আহি বিভিন্ন প্ৰদৰ্শনী ইয়াত প্ৰদৰ্শন কৰিছে। তেওঁলোকৰ যিবিলাক মডেল তেওঁলোকে ডেভেলপ কৰিছে, অসমৰো ষ্টল আছে আৰু মই ভাবোঁ যে ইয়াৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল লাভান্বিত হ'ব, শিক্ষকসকল লাভান্বিত হ'ব। মই সকলো বিদ্যালয়ক ইয়ালৈ আহি ছাত্ৰ ছাত্ৰীসকলক বিশেষকৈ ছেকেণ্ডেৰী পৰ্যায়ৰ 9, 10, 11, 12ৰ ছাত্ৰ ছাত্ৰীসকলক আহি এই বিজ্ঞানী প্ৰদৰ্শনীখন, শিশু বিজ্ঞানীৰ যি প্ৰদৰ্শনী, ইয়াক মই প্ৰত্যক্ষ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ।